যে মানে বাঁহর চুঙাত দই খাইছো, কিন্তু আজিলেকে বাঁহর চুঙাত চিঠি মই মানে দেখা নাই। মই আগতে হয়েছিল যদি নাজানো, মই দেখা নাছিলো। গতিকে মই ভাবিলো এবার বাঁহর চুঙাত চিঠি দি পেলাই রাইজক মই মোর বিয়ার কারণে নিমন্ত্রণ দিম সে বলে ভাবি, মানে এটা বাঁহর চুঙাত দই নহয়, বাঁহর চুঙাত চিঠি। মোৰ বিয়া চিঠিখন যদি বেলেগ এটা উপায়ে বনাওঁ বা বেলেগ এটা ব্যৱস্থাৰে বনাওঁ যে বিয়া চিঠিখন আচলতে নেপেলাব, খামটো থৈ দিব, গতিকে তেনেকৈ ভাবোঁতে ভাবোঁতে তো কথাটো অহাৰ লগে লগে মই মোৰ বন্ধুবৰ নবদ্বীপ বৰুৱা তেওঁলৈ ফোন কৰিলোঁ। তেওঁ কেইটামান আইডিয়া দিলে, আইডিয়া দিয়াৰ পিছত মই এটা আইডিয়া ভাবি এইটো উলিয়ালোঁ আৰু তেওঁ ক'লে যে আমি আছোঁ পৰা। তাৰপিছত মোৰ লগৰ সঞ্জয়লৈ ফোন কৰিলোঁ। তাৰপিছত মই নন্দদা, মোৰ নন্দদা ককাইদেউ নন্দদা নন্দৰডাল ৰবিৰাজ, তেখেতক ফোন কৰিলোঁ। তেখেতে ক'লে, প্ৰথমতে তেওঁ অকণমান আইডিয়াটো পোৱা নাছিলে, যেতিয়া মই বুজাই দিলোঁ তেওঁ আইডিয়াটো পালে, তেওঁ ক'লে যে ঠিক আছে যে আমি পাৰিম বনাব। তেতিয়া সকলোৱে সহযোগত আমি বিজুলী বা বিচাৰিবলৈ গ'লোঁ। গৈ আহি আমি গোটেই এই প্ৰচেছটো কৰি পেলাই যথেষ্ট প্ৰথমতে কষ্ট হৈছিলে অকণমান, যেনেকৈ আইডিয়াটো পোৱা নাছিলোঁ, ভাবিছিলোঁহে মনত এটা কল্পনা কৰিছিলোঁ। প্ৰথমতে আমাৰ অকণমান মিছ হৈছিলে, তাৰপিছত আমি কৰোঁতে কৰোঁতে আমাৰ আইডিয়াটো আহিল আৰু নন্দদাই বহুতখিনি কষ্টও কৰিছে। তাৰপিছত ইয়াৰ যিখিনি আপুনি ডিজাইন দেখিছে, ডিজাইনখিনি আমাৰ মোৰ ভাইটি ধন বৰভূঞাই কৰিছে আৰু ইয়াৰ বিয়াৰ চিঠিখন ধন বৰভূঞাই কৰিছে। আৰু এই বিয়াৰ চিঠিখনৰ যি লিখনিখিনি, লিখনিখিনি মোৰ ভাতৃপ্ৰতিম, মোৰ জোনা কংকন, ভাস্কৰ শইকীয়া আৰু ধন বৰভূঞাই মিলি পেলাই একেলগে কৰিছে। আৰু যথেষ্ট ইয়াক সহায় কৰিছিলে মোৰ দাদাই, মোৰ দাদা আছে ককাইদেউ, তেখেতে সহায় কৰিছিলে এই ক্ষেত্ৰত। নৱদ্বীপ, মনোজ, ৰূপজ্যোতি, গুণমণি ওজা, জোহান, সকলোৱে মোক হেল্প কৰিছিলে আৰু সেই ভাবিয়ে মানে মই এই চিঠিখন তৈয়াৰ কৰিছিলোঁ। নৱেম্বৰ 22 তাৰিখে আৰু 25 নৱেম্বৰ ৰিচিপশ্যন। প্ৰিয়ভাজন, জীৱনৰ গুৰুত্বপূৰ্ণ কামটো কৰিম কৰিম বুলি ভাবিহে আছিলে, এইবাৰ পিছে সিদ্ধান্তটো লৈয়ে পেলালোঁ। জীৱনৰ এই সিদ্ধান্তটোৰ বাবে এতিয়া আমাক প্ৰয়োজন আপোনাৰ আশীৰ্বাদ। আঘোণৰ কুঁৱলীয়ে পদূলি গছকা দিনবোৰৰ মাজত নিৰ্দিষ্ট কৰা এটা দিনত শ্ৰীযুত মৃদুল হাজৰিকা আৰু শ্ৰীযুত ৰশ্মি হাজৰিকাৰ কন্যা শ্ৰী কংকনা হাজৰিকাৰ সৈতে ন জীৱনৰ পাতনি মেলিম। মোৰ বিশ্বাস বিয়া আৰু অভ্যৰ্থনাৰ দুয়োদিনাই সপৰিয়ালে আপুনি আহিব। ৰভাতলিখন জীপাল কৰি ৰাখিবলৈ আপোনাৰ লগতে ঘৰৰ সকলোবোৰ নাহিবনে? আহিবই লাগিব দেই। বিয়াৰ তাৰিখ 22 নৱেম্বৰ 2024 শুকুৰবাৰ, অভ্যৰ্থনাৰ তাৰিখ 25 নৱেম্বৰ 2024 সোমবাৰ। অভ্যৰ্থনাৰ সময় দিনৰ 1 বজাৰ পৰা স্থান কৰি তোল তৰুণ সংঘ প্ৰান্তত সমূহ পৰিয়ালবৰ্গ হৈ সঞ্জীৱ শইকীয়া গগন। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।